যদি রিলায়েন্স মিউচুয়াল ফান্ডত পয়সা ইনভেস্ট করে আসা আর জানিবলৈ বিচাৰি আসা পিডিএফ রূপত ডাউনলোড করবলৈ বিচাৰি আসা যে কিমান টকা ইনভেস্ট করেছা প্রথমৰ পৰা শেষলৈ, তেতিয়াহলে আজির ভিডিওতে মই দেখুৱাম যে পিডিএফ রূপত স্টেটমেন্ট খন কেনে ধৰণে ডাউনলোড কৰিব পাৰিবা অনলাইনৰ মাধ্যমৰে। গতিকে ভিডিওটো একদম শেষলৈ চাই যাবা, কতো স্কিপ নকৰিবা। তাৰ আগতে কবলৈ বিচাৰো, যদি এতিয়ালৈকে ভিডিওটো লাইক কৰা নাই লাইক কৰি দিয়া, আৰু যদি আসাম বেছ চেনেলক সাবস্ক্রাইব কৰা নাই আসাম বেছ চেনেলক সাবস্ক্রাইব কৰি দিবা। সবাৰ আগতে কি কৰিবা, যিকোনো এটা ব্ৰাউজাৰ অপেন কৰিবা, ব্ৰাউজাৰৰ সার্চ ইউআরএল বাৰত টাইপ কৰিবা ৰিলায়েন্স মিউচুৱেল ফাণ্ড ডট কম, তাৰপিছতে ইণ্টাৰ কৰি দিবা। আৰু ইণ্টাৰ কৰাৰ পিছত এই ৱেবছাইটটো খুলি আহিব, আৰু এই ৱেবছাইট খোলাৰ পিছত কি কৰিব লাগিব, ইয়াতে চোৱা ইনভেষ্টৰ ছাৰ্ভিচ এই অপশ্যনত যেতিয়া মই মাউচটো লৈ আহিছোঁ, ইয়াতে বহুতো অপশ্যন আহি গৈছে। ইয়াতে লাষ্টতে চোৱা একাউণ্ট ষ্টেটমেণ্ট ছেকশ্যনত একদম তলতে গেট একাউণ্ট ষ্টেটমেণ্ট এই অপশ্যনত ক্লিক কৰিব লাগিব। আৰু এই যোনটো ডাইৰেক্ট লিংক হয়, ডাইৰেক্ট লিংকটো এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত মই দি দিম। ভিডিঅ'ৰ ডিছক্ৰিপশ্যনৰ লিংকত ক্লিক কৰাৰ পিছত এই পেজখনেই খুলি আহিব। এই পেজখনত অলপ ইনফৰ্মেশ্যন দিব লাগিব, কি কি কেনেধৰণে ইনফৰ্মেশ্যন দিব লাগে এতিয়া মই দেখুৱাই আছোঁ। সবৰ প্ৰথম ইয়াতে ডেট চইচ কৰিবা, যে কোনটো ডেটৰ পৰা ষ্টেটমেণ্ট ডাউনলোড কৰিবলৈ বিচাৰি আছা। যদি এক বছৰৰ, দুই বছৰৰ, তিনি বছৰৰ ষ্টেটমেণ্ট ডাউনলোড কৰিবলৈ বিচাৰি আছা, তেতিয়াহ'লে পাৰিবা। মই এক্সাম্পল ইয়াতে কেলেণ্ডাৰৰ আইকনত ক্লিক কৰিম, আৰু ইয়াৰ পৰা যিকোনো এটা ডেট চইচ কৰি ল'ম, যোনটো ডেটৰ পৰা মই পিডিএফ ৰূপত ষ্টেটমেণ্টখন ডাউনলোড কৰিবলৈ বিচাৰি আছোঁ। ইয়াতে মই এটা ডেট চইচ কৰি লৈছোঁ, আৰু টু ডেট বক্সতে কোনটো ডেটলৈ, মানে আজিৰ তাৰিখলৈ মই ষ্টেটমেণ্ট ডাউনলোড কৰিম, সেইকাৰণে ইয়াতে কেলেণ্ডাৰত ক্লিক কৰিম, আৰু আজিৰ তাৰিখ ইয়াৰ পৰা মই চইচ কৰি ল'ম। তাৰপিছত তিনি নম্বৰ বক্সতে ৰিলায়েন্স মিউচুৱেল ফাণ্ডৰ ফলিঅ' নম্বৰটো ইণ্টাৰ কৰিব লাগিব। মই মোৰ ফলিঅ' নম্বৰ ইণ্টাৰ কৰি আছোঁ। ফলিঅ' নম্বৰ ইণ্টাৰ কৰাৰ পিছত ইমেজ কোড, ইয়াতে ইমেজত যি যি যেনেধৰণে লিখা আছে এই বক্সত ইণ্টাৰ কৰিব লাগিব। আৰু যদি লিখাবোৰ চিনি নোপোৱা, ইয়াতে ৰিফ্ৰেছৰ আইকন আছে, ৰিফ্ৰেছৰ আইকনত ক্লিক কৰাৰ পিছতে ইয়াতে ইমেজৰ কোডখিনি সলনি হৈ যাব। মই চিনি পাই আছোঁ, সেইকাৰণে ইণ্টাৰ কৰিম। ইমেজ কোড ইণ্টাৰ কৰাৰ পিছত ইয়াতে চোৱা ছাবমিট অপশ্যন আছে, ছাবমিট অপশ্যনত ক্লিক কৰিব লাগিব। মই ছাবমিট অপশ্যনত ক্লিক কৰি দিছোঁ, আৰু ছাবমিট অপশ্যনত ক্লিক কৰাৰ পিছত অলপ সময় ৱেইট কৰিব লাগিব। কোনো ধৰণৰ বেক বা ৰিফ্ৰেছ বাটন প্ৰেছ নকৰিবা। আৰু এতিয়া চোৱা পূৰা ৰিজাল্টটো আহি গৈছে, ইয়াতে তলতে মেনশ্যন কৰা আছে, থেংক ইউ ফৰ ইউজিং আৱাৰ ছাৰ্ভিচ, ইয়াৰ ষ্টেটমেণ্ট অফ একাউণ্ট উইল বি ইমেইলেড টু দ্য আইডি ৰেজিষ্টাৰ্ড উইথ আছ উইথিন 10 মিনিটছ, মানে 10 মিনিটৰ ভিতৰতে যোনটো মোৰ ৰেজিষ্টাৰ ইমেইল আইডি আছে, ইমেইল আইডিত মেইল আহি যাব। এতিয়া ৰেজিষ্টাৰ ইমেইল আইডি কোনটো হ'ব, ৰিলায়েন্স মিউচুৱেল ফাণ্ডত যেতিয়া পইচা ইনভেষ্ট কৰিছা, ইনভেষ্ট কৰাৰ সময়তে যোনটো ইমেইল আইডি ৰেজিষ্টাৰ কৰিছিলা, যোনটো ইমেইল আইডি ইণ্টাৰ কৰি ৰেজিষ্টাৰ কৰিছিলা, সেইটো ইমেইল আইডি হ'ব ৰেজিষ্টাৰ ইমেইল আইডি। তেতিয়াহ'লে মই চেক কৰিম এতিয়া মোৰ মেইল আইডি অপেন কৰি যে মেইল আহিছে নে নাই, আৰু মেইলত পিডিএফ ফাইলখন আছে নে নাই। মই কি কৰিম, ইমেইল আইডি অপেন কৰিম, আৰু ইয়াতে চোৱা মেইলটো আহি গৈছে, মই মেইলটো অপেন কৰিম। আৰু মেইলটো অপেন কৰাৰ পিছতে ইয়াতে একাউণ্ট নম্বৰটো দেখুৱাই আছে, যোনটো মোৰ ফলিঅ' নম্বৰ হয়, আৰু তলতে ইয়াতে পিডিএফ ফাইলখন আছে, নিশ্চয় দেখি পাই আছা। মই ডাউনলোড অপশ্যনত ক্লিক কৰিম, ডাউনলোড অপশ্যনত ক্লিক কৰি মই পিডিএফ ফাইলখন চবৰ আগতে ডাউনলোড কৰি ল'ম। ইয়াতে চোৱা ফাইলখন ডাউনলোড নহৈ আছে, ইয়াতে যেতিয়া মই মাউচটো লৈ আহিছোঁ, ইয়াতে দেখুৱাই আছে ফাইল ব্লকেড ফৰ ছিকিউৰিটি ৰিজাইন, ফাইল ডাউনলোড নহ'ব। তেতিয়ালৈ ডাউনলোড কৰাৰ প্ৰচেছটো মই দেখুৱাম। মই কি কৰিম, এতিয়া ডাইৰেক্টলি এই পিডিএফ ফাইলৰ ওপৰতে ক্লিক কৰি দিম, আৰু ক্লিক কৰাৰ পিছতে পিডিএফ ফাইলখন অপেন হ'বলৈ পেজখন খুলি গৈছে। এই পেজত মোক কৈ আছে যে এই ফাইলখনত এটা পাছৱৰ্ড লগোৱা আছে, পাছৱৰ্ড কি হ'ব এতিয়া, চ' পাছৱৰ্ডটো নিজৰ পেন নম্বৰে হ'ব। তেতিয়াহ'লে নিজৰ পেন কাৰ্ড নম্বৰ কেপিটেল লেটাৰত এই বক্সত এণ্টাৰ কৰি দিবা, যোনখন পেন কাৰ্ড নম্বৰৰে ৰিলায়েন্স মিউচুৱেল ফাণ্ডত পইচা ইনভেষ্ট কৰিছা। মই মোৰ পেন কাৰ্ড নম্বৰ এণ্টাৰ কৰি আছোঁ। পেন কাৰ্ড নম্বৰ এণ্টাৰ কৰাৰ পিছত মই কি কৰিম, ছাবমিট অপশ্যন আছে, ছাবমিট অপশ্যনত ক্লিক কৰি দিম। ছাবমিট অপশ্যনত ক্লিক কৰাৰ পিছত নিশ্চয় দেখি পাই আছা নিপুণ ইণ্ডিয়া মিউচুৱেল ফাণ্ড, আগতে আছিলে ৰিলায়েন্স মিউচুৱেল ফাণ্ড, কিন্তু এতিয়া নামটো সলনি হয়, নিপুণ ইণ্ডিয়া মিউচুৱেল ফাণ্ড হৈ গ'ল। তেতিয়াহ'লে ইয়াতে নামটো আছে, আৰু তাৰপিছত ইয়াতে মোৰ নামটো আছে, মোৰ এড্ৰেছ আছে, ৰেজিষ্টাৰ মোবাইল নম্বৰ, ৰেজিষ্টাৰ ইমেইল আইডি, ছিংগল একাউণ্ট হয়নে, জইণ্ট একাউণ্ট হয়, ষ্টেটাছ ইয়াতে চোৱা ইণ্ডিভিজুৱেল দেখুৱাই আছে, পেন নম্বৰ ইয়াতে আছে, ক'ৰ পৰা কে ৱাই চি কৰা আছে পেন কাৰ্ডৰ ইয়াতে দেখুৱাই আছে, আৰু তললৈ স্ক্ৰল ডাউন কৰিলে ইয়াতে মোক দেখুৱাই আছে যে কিমান টকা মই কোনটো মাহ আৰু কোনটো তাৰিখত ইনভেষ্ট কৰিছোঁ। ইয়াতে পূৰা উল্লেখ কৰা আছে 100 টকাকৈ মই প্ৰত্যেক মাহতে ইনভেষ্ট কৰি আছোঁ, কোনটো একাউণ্ট নম্বৰৰ পৰা পইচা ইনভেষ্ট হৈ আছে, বৰ্তমান সময় এনি প্ৰাইচ কিমান চলি আছে, আৰু ইয়াতে পূৰা মেনশ্যন কৰা আছে যে টোটেল এমাউণ্ট কিমান টকা আছে।
এতিয়া এই পেজখন কেনেধৰণে ডাউনলোড কৰিবা চোৱা মই ক'বলৈ বিচাৰোঁ। ইয়াতে মই ডাউনলোড আইকনত ক্লিক কৰিছোঁ, ডাউনলোড নহয় আছে। তারও এটা সলিউশন আছে, কি করিবা ইয়াতে প্রিন্টার আইকনত ক্লিক করিবা। প্রিন্টার আইকনত ক্লিক করার পিছত আরো এখন পেজ খুলে আইব, আর এই পেজত প্রিন্ট করবলে পেজখন খুলে আই গেছে। এতিয়া কি করিবা ইয়াতে ডাউনলোড আইকন দেখি পাইছা, ডাউনলোড আইকনত ক্লিক করিবা। ইয়াতে ডাউনলোড হওয়ার বাবে প্রসেস হয়ে আহি গেছে। এতিয়া মই সেভ অপশনত ক্লিক করিম, আর সেভ অপশনত ক্লিক করার পিছত নিশ্চয় দেখি পাই আসা ডাউনলোড হয়ে আছে। তেতিয়ালে সো মই কবলৈ বিচাৰো এই ফাইলখন ডাইরেক্টলি ডাউনলোড করিব নোৱাৰিবা, এনেধৰণেই ডাউনলোড করিব লাগিব। মই কবলৈ বিচাৰো যদি এই ভিডিওটো নিজৰ বাবে হেল্পফুল হৈছে, নিজৰ সহায় হৈছে, ভিডিওটো নিশ্চয় লাইক কৰিবা। আৰু এইটো ভিডিঅ'ৰ বিষয়ে যদি কিবা প্ৰশ্ন আহি আছে কমেণ্ট বক্সত নিশ্চয় লিখিবা। বাই বাই।